যোৰহাট নিমাতীঘাটৰ দুৰৱস্থা, বন্ধ হৈছে চৰকাৰী ফেৰী সেৱা। যোৰহাটৰ নিমাতীঘাটত এবাৰ ফেৰীত তেল নাই, বন্ধ হৈছে ফেৰী সেৱা। চৰকাৰী ফেৰী চলাচল বন্ধ হৈ থকা যাত্ৰীসকলৰ মাজত হাহাকাৰ। এটা প্ৰতিষ্ঠানে যোগান ধৰি আহিছিল এই ফেৰীৰ তেল। পুনৰবাৰ জনাই আছো, যোৰহাট নিমাতীঘাটৰ দুৰৱস্থা, বন্ধ হৈ আছে চৰকাৰী ফেৰী সেৱা। যোৰহাটৰ নিমাতীঘাটত এইবাৰ ফেৰীত তেল নাই, বন্ধ হৈ আছে ফেৰী সেৱা। চৰকাৰী ফেৰী চলাচল বন্ধ হৈ থকা যাত্ৰীসকলৰ মাজত হাহাকাৰ। এটা প্ৰতিষ্ঠানে যোগান ধৰি আহিছিল এই ফেৰীৰ তেল। কোনকেইখন জাহাজত তেল দিয়া নাই? আমাৰ গভৰ্ণমেণ্টকেইখন। গভৰ্ণমেণ্ট কি কি জাহাজ? গভৰ্ণমেণ্ট আছে আপোনাৰ, আমাৰ কমলাবাৰীত আছে এম ভি লুইট আৰু এম ভি পানৈ। আৰু কমলাবাৰী দুখনে চলিছে, দীঘাখন বেয়া হৈ আছে, দীঘাখন চলা নাই। ৰৌ জাহাজটো আমাৰ অফলাঘাটত, এতিয়া আপুনি অফলাঘাটত কণ্টেক্ট কৰোঁ। অফলাঘাটৰ ৰৌ জাহাজ চলা নাই? অফলাঘাটৰ কথাটো মই নাজানো। মই টোটেল কেইখন জাহাজ চলা নাই? চিংগল নাওত অকল আজিয়ে নাই, কেলে ভাড়া চাৰা লয় নহয়? চৰকাৰে সময়মতে তেলটো নিদিয়ে নেকি? কি কাৰণে এই সমস্যাটো হৈছে বুলি আমি আজি এসপ্তাহ আগতে অনলাইন টিকেট বুক কৰি থৈছিলোঁ, কিন্তু আজি আহি ঘাট পালোহি। ঘাট পোৱাৰ লগে লগে তেওঁলোকৰ কৰ্মচাৰীসকলে ক'লে যে হেৰি হ'ল, আমাৰ ইয়াত আজি তেল নাই, আমি নাও পঠিয়াব নোৱাৰোঁ। তেতিয়া আমি সুধিলোঁ যে আপোনালোকে এইটো কেনেকৈ হ'ল, তেতিয়া ক'লে যে এইটো আমি ওপৰৰ লগত পাতিছোঁ, আমাক তেলটো যিটো পাইপ মানে পৰ্যাপ্ত মণি মানে তেল লাগে সেইটো তেওঁলোকে দিয়া নাই। আৰু তেওঁলোকক তেতিয়া আমাৰ ইয়াত থকা বহুতজনে তেওঁলোকৰ ওপৰৰ লগত কণ্টেক্ট কৰিব খুজিলে তেওঁলোকে কোনো ফোনটো উঠোৱা নাই, ফোনটো কাটি কাটি দিয়ে। ইয়াৰ কৰ্মচাৰীক সুধিলোঁ, তেওঁলোকে ক'লে যে আমি ইয়াত কৰ্মচাৰীহে, আমি ইয়াত একো ক'ব লগা নাই, আমাক ওপৰৰ পৰা তেলটো দিয়া নাই কাৰণে আমি ইয়াৰ পৰা নাও পঠিয়াব পৰা নাই। কিমানজন মানুহ আজি এনেকুৱা মানে এশ ওপৰত মানুহ আছিলে? আপোনালোক ক'লৈ যাবলৈ আহিছিল? আমি যোৰহাটৰ পৰা কমলাবাৰীকে অফলালৈ যাবলৈ আহিছিলোঁ, লখিমপুৰ যাবলৈ আহি পেলাই ইয়াত এতিয়ালৈকে আমি একো সা সুবিধা আমাক কৰি দিয়া নাই। আমি বৰ্তমান ইয়াতে আছোঁ আৰু বহুত ব্যক্তি ইয়াতে ভুক্তভোগী হৈ আছে, কিন্তু ইয়াত কি হৈছে, নিজৰ প্ৰাইভেট নাৱত পঠিয়াইছে এজন দুজনকে। মানে চৰকাৰী নাৱৰ সলনি মানে চৰকাৰী নাও এখনো আজি চলা নাই তেলৰ অভাৱত। তেলৰ অভাৱত টোটেল কেইখনমান চৰকাৰী নাও চলা নাই বুলি? গোটেইকেইটা ঘাটৰ পৰাই চৰকাৰী নাও যোৱা নাই আজি, মানে চৰকাৰে তেল যোগান ধৰিব পৰা নাই, কাৰণ তেল যোগান ধৰিব পৰা নাই। আৰু তেওঁলোকৰ ওপৰৰ ইঞ্জিনিয়াৰ ফোন কৰিলে তেওঁলোকে হেৰি কৰে, ফোনটো কাটি কাটি দিয়ে। ঠিক আছে, ভাল বুজিছে নাই দাদা, যিটো এমটনলৈ আছে পইচা পোৱা নাই, পইচাটো কমপ্লিট দিব পৰা নাই কাৰণে, তাৰ কাৰণে তেল কিনিব পৰা নাই তেল এজেঞ্চি মানুহে, তাৰ কাৰণে বন্ধ কৰিছে। তাৰমানে নিমাতীঘাটৰ সম্পূৰ্ণ ফেৰী সেৱাটো এমটনৰ অধীনত আছে নেকি? হয়, সম্পূৰ্ণ এমটন কোম্পানী। আৰু তেওঁলোকে কি তেল যোগান ধৰিব পৰা নাই নেকি? তেলটো এটা বেলেগ মানুহ দুজনমানে দিয়ে, তেখেতসকলে পইচাটো পে'মেণ্ট হোৱা নাই, সেইটো কাৰণে দিয়া নাই। পইচাটো চৰকাৰে পে'মেণ্ট কৰে নে নাই? এমটনে পে'মেণ্ট কৰিব লাগে, একচুৱেলি এমটনে পে'মেণ্ট কৰা নাই। আজি কেইখন নাও বন্ধ হৈ আছে ইয়াত? আজি এতিয়া সদ্যহতে প্ৰথম দুখন নাও, দিগাৰু আৰু পানৈ ফালে নাওকেইখন বন্ধ হৈছে, তাৰপিছত আৰু কি পিছত কি পৰ্যায় হয় সেইটো। সেইখন কলৈ পাই কলৈ যায়? এখন কমলাবাৰী পৰা নিমাতী পৰা কমলাবাৰীলৈ যায়। আৰু বাকীকেইখন নাও বন্ধ হৈ থকা বুলি শুনিছোঁ হয়নি? সেইটো তেলৰ সেইটো বন্ধ হ'ব, তেনেকৈ তেলৰ পইচাটো মানে চৰকাৰী নাও গোটেইখনে বন্ধ হৈ আছে, বন্ধ হৈ আছে। পাব্লিকে আমি পাব্লিকৰ নাওকেইখনে চলি আছে, ৰাইজৰো যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। হ'ব, নিশ্চয় হ'ব। আৰু টিকেট যিসকলে কৰিছে সেইসকল এইবোৰ এতিয়া তেখেতসকলক মানে আমি চিংগল বৰ্ডে লৈ যাম, এইটো টিকেটটো হেৰিটো কি কৰে তেখেতসকলক, মানুহটো ৰখাই থ'ব নোৱাৰি, সেইটোতো পাৰ কৰিব লাগিব নিশ্চয়। আমি চিংগল বৰ্ড বুলিলে পাব্লিক নাওবিলাকে পাৰ কৰি দিম আৰু। For the first time in Northeast, Mineys brings you a show fully dedicated to automobile reviews. It's full of passion, truth and hell lot of talk. Watch it, feel it, be sent back to you.
values.